ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰীয় নেতৃবৃন্দই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰথমবাৰৰ কাৰণে এনেকুৱা গুৰুত্বপূৰ্ণ দায়িত্ব দুটাকৈ দিয়াত আমি সঁচাকৈ উৎফুল্লিত হৈছোঁ, অসমৰ ৰাইজ উৎফুল্লিত হৈছে আৰু আমি নতুন প্ৰত্যাহাৰে আমি আগবাঢ়িবলৈ এক সমল পাইছোঁ। নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই নতুন আশাৰ ৰেঙনি দেখাৰ কাৰণ এয়া। কান্ধত বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই প্ৰদান কৰা গধুৰ দায়িত্ব লৈ গৃহ জিলালৈ আহিল সৰ্বানন্দ সোণোৱাল। বিজেপিৰ ৰাষ্ট্ৰীয় সংসদীয় বৰ্ডৰ লগতে কেন্দ্ৰীয় নিৰ্বাচনী সমিতিটো অন্তৰ্ভুক্ত হৈ প্ৰথমবাৰলৈ ডিব্ৰুগড়লৈ অহা কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক চাবলৈ বিমানবন্দৰত ভিৰ হাজাৰ হাজাৰ জনতাৰ। এক প্ৰকাৰ উখল মাখল পৰিৱেশ মোহনবাৰী বিমানবন্দৰত। ধূলৰ চেও মাদলৰ কোবত খদমদম পৰিৱেশ। বিহু ঝুমুৰ গুৰ্খা নৃত্যৰে সোণোৱালক স্বাগতম জনাবলৈ আহিল জাতি জনগোষ্ঠীৰ প্ৰতিনিধি। কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি, ৰাজ্য চৰকাৰৰ মন্ত্ৰী বিমল বৰাক দেখা গ'ল পৰিস্থিতিৰ তদাৰক কৰাত। এই দায়িত্ব পোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে তেওঁ গৃহ জিলা ডিব্ৰুগড়লৈ আহিছে আৰু সেইকাৰণে পাৰ্টীৰ কাৰ্যকৰ্তাসকলে তেওঁ কাদুৰিবৰ কাৰণে ইয়াত দেখা পাইছে। হাজাৰ হাজাৰ মানুহ ইতিমধ্যে ইয়াত উপস্থিত হৈছে, তাৰ লগত ময়ো আছোঁ, আমাৰ বিধায়কসকল আছে। পোনপ্ৰথমবাৰৰ কাৰণে এনেধৰণৰ গুৰুত্বপূৰ্ণ পদত এগৰাকী অসমৰ নেতাই স্থান পাইছে আৰু আজি তেখেতে নিজ গৃহ জিলাত আহি উপস্থিত হৈছে আৰু তেখেতৰ এই পদাৰ্পণত ডিব্ৰুগড় জিলাবাসী ৰাইজ উৎফুল্লিত হৈছে আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আহি তেখেতক আদৰণি জনাবলৈ ইয়াত আহি উপস্থিত হৈছে। নিৰ্ধাৰিত সময়ত বিমানবন্দৰত অৱতৰণ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ আৰু তাৰ পাছৰ পৰিৱেশ এয়া। নেতাগৰাকীক দেখাৰ লগে লগেই উধাটো খাই পৰিল দলীয় কৰ্মীসকলৰ লগতে গুণমুগ্ধসকল। সোণোৱালৰ সৈতে চেলফি ল'বলৈ ভেটাও পৰা অনুৰাগীৰ। কৰ্মীৰ এনে উৎসাহ দেখি স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীও। ৰাষ্ট্ৰীয় ৰাজনীতিত লাভ কৰা ঈৰ্ষণীয় সফলতাৰ শ্ৰেয় দলীয় কৰ্মীক দিবলৈ পুনৰবাৰ নাপাহৰিলে সৰ্বানন্দ সোণোৱালে। মই অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ৰাইজলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, শ্ৰদ্ধা জনাইছোঁ। কাৰণ ৰাইজৰ আশীৰ্বাদ, ৰাইজৰ সহযোগিতাৰ ফলতেই আমি সমাজ সেৱা, দেশ সেৱা কামত আত্মনিয়োগ কৰিবলৈ সুযোগ লাভ কৰিছোঁ। ৰাইজ সদায় মহান, গতিকে মই তেখেতসকলৰ শ্ৰীচৰণত কোটি কোটি প্ৰণাম জনাইছোঁ। আৰু আপোনালোকে সকলোৱে জানে ভাৰতীয় জনতা পাৰ্টীয়ে যিটো মোক দায়িত্ব অৰ্পণ কৰিছে, এই দায়িত্বটো অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ নিষ্ঠাবান ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলৰ বাবে এইটো এটা ডাঙৰ স্বীকৃতি, সন্মান আৰু সুযোগ। গৃহ জিলালৈ বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ অন্যতম নেতাগৰাকীক আদৰণি উজনিৰ বিধায়কসকলৰ। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন, মৰাণৰ চক্ৰধৰ গগৈয়ে ব্যক্ত কৰিলে নিজা অনুভৱ। আগন্তুক দিনত ভাৰতবৰ্ষৰ বুকুত অসমৰ নাম উজ্বলোৱাৰ ক্ষেত্ৰত আপুনি সহায় সহযোগিতা আৰু আপোনাৰ আপ্ৰাণ চেষ্টা থাকে, সেইটোৱে আমাৰ কামনাৰে। আমি সকলোৱে আজি তেখেতৰ গৃহ জিলাত, গৃহভূমিত আমি সম্বৰ্ধনা জনাইছোঁ। অসমৰ বুলি নহয়, সমগ্ৰ নৰ্থ ইষ্টৰ ভিতৰতে এইটো প্ৰথম এনেধৰণৰ এটি পদ পাবৰ কাৰণে সক্ষম হৈছোঁ। গতিকে ব্যক্তিগৰাকী যেতিয়া স্বগৃহলৈ তেখেতে ঘূৰি আহিছে, আমি দলৰ সকলো কাৰ্যকৰ্তা, তেখেত যিহেতুকে ডিব্ৰুগড়ৰে এগৰাকী ব্যক্তি আৰু ডিব্ৰুগড়ৰ পৰাই তেখেতে ৰাজনীতিৰ পথাৰখন আগবঢ়াই লৈ গৈছে, গতিকে আমি সেইকাৰণে ডিব্ৰুগড়বাসী ৰাইজ হিচাপে আমি তেখেতক আদৰিবলৈ পাই পৰম আনন্দিত হৈছোঁ। বিমানবন্দৰৰ পৰা পোনে পোনে সোণোৱাল উপস্থিত হয়গৈ শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ শাখা সত্ৰৰ নামঘৰত। সত্ৰৰ নামঘৰত সেৱা লোৱাৰ পাছতেই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক জনোৱা হয় ৰাজহুৱা সম্বৰ্ধনা, য'ত উপস্থিত থাকিল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলি, ৰাজ্য চৰকাৰৰ মন্ত্ৰী বিমল বৰা, সঞ্জয় কিষাণ, বিধায়ক বিনোদ হাজৰিকা, প্ৰশান্ত ফুকন, চক্ৰধৰ গগৈ, সুৰেণ ফুকন, নৱ দলে প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ লগতে জাতি জনগোষ্ঠীৰ বহু প্ৰতিনিধি। ভিডিঅ' জাৰ্ণেলিষ্ট শশাংক গগৈ আৰু সন্তোষ যাদৱৰ সৈতে টমাছ বুঢ়াগোহাঁই আৰু কৌস্তুভমণি কাকতিৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।